Halo guys, aji apunlogok moi dekham nau kene koi bonai ki ki cat poison hoy aru kiman din lage apunlogok moi aji dekham amar basna dai apunlogok janabo bolok lok pam ekebare nau. Hello guys, welcome back to Alam Bhai YouTube channel aru ki khobor apunlogor mur khobor bhal aru akha koris apunlogor bhale ase aru aji ami নাও ব্যৱহাৰ কৰো আমি নাও দিছ অহাজোৱা কৰো ইবাৰ পৰা হিবাৰ হ কাঠৰ নাও আৰু আমি আজি নাওৰ বিষয়ে জানিম আমাক আমাৰ বাসনাদায়ে জনাব বলক ভিডিঅটো হেকলে চাব ভিডিঅটো ভাল লাগিলে সকলে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব নটিফিকেশ্যন বেলটো অল প্রেস কৰি লব ধন্যবাদ আৰু এয়া মূলত আছে আমাৰ বাসনাদা বাসনাদাৰ নামটো অৰিজিনেলি বাসনাই হয় নে আৰু বেলেগ কিবা আছে বাসনাই হয় বাসনা হয় না বাসনা প্ৰজা প্ৰজা ঠিক আছে বাৰু আজি বাসনাদাই আমাক আখিনিৰ বিষয়ে দেখাব জনাব আৰু আপোনাৰ লগত মই আছো বলক আৰু এইটো যিখন তক্তা আপোনালোকে চাই আছে ইয়াত বাইক ওপৰত উঠাই পাৰ কৰা হয় কিয়নো মানে বাইকটো ইয়াৰ আপোনাৰ ডাইৰেক্ট মাজত ৰাখিব নোৱাৰি কষ্ট হয় উঠা নোমা কৰোঁতে সেইকাৰণে এই তক্তাখন দিয়া হৈছে ডাইৰেক্ট ইয়াৰ ওপৰত উঠাই দিয়া হয় আৰু ইয়াৰ ওপৰত কৰি বাইকখন পাৰ কৰা হয় আৰু আপোনালোকক এতিয়া মই এই কাঠৰ তক্তাটোৰ ওপৰত চাইকেল উঠোৱা অথবা বাইক উঠোৱা খাই আছোঁ আপোনালোকক চাইকেল যেনেকুৱা উঠায় প্ৰায় বাইকো তেনেকুৱাই উঠাব লগা হয় এয়া চাওক এয়া বাইকো প্ৰায় এনেকুৱাই ওপৰত ৰখা হয় তাৰপিছত বাসনাদা আপোনাৰ ইয়াত যিটো তলি যে তক্তাখিনি লাগি আছে যে এইখিনি কি কি তক্তা আছে নামখিনি কৈ দিয়কচোন কি তিতা চপা তিতা চপা আছে না আৰু এইটো আপোনাৰ কমচে কম পানীত কিমান দিন থাকিব পাৰে এইটো থাকিব পাৰে তেল লগাই থাকিলে তেল লগাই না কমচে কম আপোনাৰ দুই বছৰ তিনি বছৰ নন ষ্টপ এনেকুৱা পানীত পেলাই থ'লে একো বেয়া নহয় চাগে বেয়া নহয় এইটো বুঢ়া গছৰ হয় যে বুঢ়া গছ আছে না আৰু অকল তিতা চপাই আছে নে লগত বেলেগ বেলেগ কাঠ আছে এই চাইডৰটো এই সাইডটো লালি পোমা হয় লালি পোমা না মেইন তলিটো তিতা চপা ঠিক আছে এটো হৈ গ'ল ৰঙা নদী আৰু এয়া আছে মোৰ লগত দুৰ্গাদা আৰু মই আপোনালোকৰ আৰম্ভ হয় নিয়া লাগিছে চব জগাখিনি আল্টিমেট লাগিছে একদম চাবলৈ এয়া নাও নাও লাগি আছে আমাৰ সেইপিনে একদম দুৰ্গাদাৰ মাথা মাথাই চব নাও জগাখিনি চাই কেনেকুৱা লাগিছে কাটা লগোৱা হয় এইটো কিমান এটা নাও বনাব গ'লে আপোনাক কিমানটো আলকাতা প্ৰয়োজন এক ড্ৰামমান লাগে এক ড্ৰামমান লাগে আৰু বাসনাদা অকল নাওতটো আপোনাৰ কিবা গজালিও প্ৰয়োজন হৈছে আপুনি কি কি গজালি ব্যৱহাৰ কৰা হৈছে বৰ্তমান নাও গজাল এষ্টেৰা আছে এই গজালটো ইউজ কৰা হয় আৰু বহুত ডাঙৰ আছে চাগে না গজালিখিনি এইটো আঢ়ৈ ইঞ্চি আঢ়ৈ ইঞ্চি গজালি আছে আপোনালোকে চাওক গজালিখিনি এয়া চাওক ইয়াত গজালি মাৰা আছে আপোনাৰ মানে দুটা কাঠৰ একেলগত তেনেকুৱা খাপ হৈ আছে নহ'লে আকৌ কাঠখিনি আপোনাক খুলি যাব পাৰে সেইবুলি আচ্ছা বাসনাদা এখন নাও বনাবলৈ হ'লে কিমান দিনৰ প্ৰয়োজন হয় নাওৰ চাইজ লৈ কথা আছে চাইজ লৈ যিমান সৰু চাইজ বনালে কম দিন লাগিব আৰু ডাঙৰ চাইজ বনালে বেছি মানে একমাহ যথেষ্ট হৈ যাব চাগে না একমাহ কাম কৰাৰ লগত কথা আছে আপোনালোকে গম পাইছে এটা নাও বনাবলৈ হ'লে আমাৰ নিজৰ লগত কথা এইটো আপুনি যিমান খৰচকৈ বনাম বুলি কয় কম বৰকৈ মানে আপোনাৰ একমাহৰ বেছি যথেষ্ট হ'ব সময় আৰু মই আছোঁ এতিয়া নাৱৰ মাজত নদীৰ মাজত আৰু নদী পাৰ হৈ আছোঁ আমাৰ বাসনাদাই নাও চলাই আছে আমাৰ পেছেঞ্জাৰ দাদা এজন আহিছে দাদা ক'ৰ পৰা আহিছে ডিজু পাছ নদীৰ পৰা আহিছে ক'ত যাব আপুনি এতিয়া জহিঙলৈ গৈ আছে দাদা দাদাক লগ পাই ভাল লাগিলে দাদাও আমাৰ লগত এষাৰ মাত কৰিলে বহুত ভাল লাগিল আমাৰ ৰঙা নদীত আপোনালোকে চাব পাইছে দুখন নদী হৈ গৈছে ইয়াৰ এখন আৰু এখন এই চাই কাষতে লাগি আছে আৰু ইয়াত বৰ্তমান দুখন নাৱৰ প্ৰয়োজন হৈছে নাও দুখন চলোৱা হৈ আছে
পানী নাই বেছি নাই পাৰিব আমাৰ ৰঙা নদীখন দুইখন হোৱাৰ দৃশ্য আপোনালোকে চাওক এই ওপৰৰ ফালৰ পৰা এইখিনিৰ পৰা এখন নদী বৈ গৈছে আৰু এখন আপোনাৰ এইটো আহিছে সেইকাৰণে দুটা নদী হৈ গ'ল সেইবিলাকে ইয়াত নদী মানে নাও দুটাৰ প্ৰয়োজন হ'ল আৰু এখন নাও আছে ইয়াত সেইপিনে আৰু এয়া নাৱত উঠি গ'লোঁ আমি চাওক কেনেদৰে গৈ আছোঁ আপোনালোকৰ ফালে এখন নাও বনাবলৈ হ'লে কিমান টকাৰ প্ৰয়োজন হয় অৱশ্যে কমেণ্ট কৰি জনাব আৰু মই জনা মতে এইখন নাও বনোৱাত আপোনাৰ 35,000 টকা বেছি খৰচ হৈছে বুলিকে দাদাই জনাইছে মোক